বিপ্লব দলৰ কৰ্মশালা হৈছিলে। এই কৰ্মশালাত বা ওয়ার্কশপত যোৱা 17 তাৰিখ আৰু 18 তাৰিখ নৱেম্বৰত বিটিচি এছেম্বলিত আমি বিপিএফ দলৰ লেজিছলেচাৰ পাৰ্টিৰ লিডাৰ তেৰাচাপ বসুমতাৰীয়ে যিখিনি ৰোল লৈছিলে, যিখিনি প্ৰশ্ন উত্থাপন কৰিছিলে, এইবিলাক বিষয় লৈ ৰাইজক জনাবৰ কাৰণে আমি কৰ্মশালা কৰিছোঁ। প্ৰমোদ বড়ো চৰকাৰটো হ'ল পৰিৱৰ্তন চৰকাৰ, একো কাম নাই। পৰিৱৰ্তন চৰকাৰ বুলি আমি ক'ব পাৰোঁ, কিন্তু একো কাম কৰিব পৰা নাই। বহুত পৰিৱৰ্তন কৰিব বুলি কৈছিল, কিন্তু যিখিনি পৰিৱৰ্তনৰ কথা কৈছে একো কৰিব পৰা নাই। নীল আজি আপোনালোকে দেখিছে, যোৱা 17 তাৰিখ আৰু 18 তাৰিখ নৱেম্বৰত প্ৰমোদ বড়োয়ে আমাৰ দলৰ বিপিএফ দলৰ যিখিনি প্ৰশ্ন আছিল, এইবিলাক প্ৰশ্নৰ এটাও ভাল এনচাৰ দিব পৰা নাই। চব মিছলীয়া। আপুনি চাওক, এই বড়োলেণ্ড গেছ হাউচ, বেলথলা বড়োলেণ্ড গেছ হাউচ, এইটো কি কৰিলে? আপুনি চাওক, সেই এন এল এফ বিৰ দুইজন খেদাৰ মৰিছে, পুলিচে মানে এনকাউণ্টাৰ বুলি দক্ষিণ পেলাই যিটো মৰাই দিলে কোকৰাঝাৰত এন এল এফ বি খেদাৰ বুলি, ইয়াক মানে প্ৰমোদ বড়োই 1,00,000 টকা দিছে বুলি, চৰকাৰৰ পৰা দিছে বুলি যিটো ঘোষণা কৰিছিল, এইটো মিছা। চৰকাৰৰ পৰা দিয়া নাই, এনে দলৰ পৰা 1,00,000 টকা দিছিল। এইটোকে হাউচত কৈ লৈছে সি যে আমি পইচা দিছে বুলি। আমাৰ প্ৰশ্ন উঠিছিল যে এই দুইজন যে এনকাউণ্টাৰত এনেকুৱা এনেকুৱা মৰিছে, ইয়াৰ কাৰণে কি ব্যৱস্থা লৈছে? ইয়াত মানে বি টি আৰ চৰকাৰৰ পৰা 1,00,000 টকা দিছে বুলি কৈছিল, কিন্তু দিয়া নাই এনেকুৱা। আৰু চাকৰি দিয়াৰ কথা কৈছিল, চাকৰিও দিয়া নাই। এনেকুৱা এছেম্বলি পবিত্ৰ হাউচত এনেকুৱা ক'ব নোৱাৰে, এইটো চব ৰেকৰ্ড থাকে। আৰু মুঠতে বহুত, আৰু 92টা স্কিম এটা ব্লকতে ওদালগুৰিত পি এন আৰ ডি, এটা ব্লকতে 92টা স্কিম পি এন আৰ ডি স্কিম, আৰু এজনে কণ্ট্ৰেক্টাৰ এদিনতে 92টা মানে কি বুলি কয় ৱাৰ্ক অৰ্ডাৰ, এইবিলাক কেনেকৈ হয় এইটো আপোনালোকে চাওক। আৰু বাজেটৰ 100 টকাৰ ভিতৰত 50 টকাই ছাপ্লাই, এই বছৰত যেনিবা 100 টকা বি টি চি পাইছিল, ইয়াৰ ভিতৰত 50 টকা চুই ছাপ্লাই দিছে। 50 টকাটো 40টা ডিপাৰ্টমেণ্টত কাম কৰি আছে। আৰু পাৱাৰ ফাংচনৰ ক্ষেত্ৰত প্ৰমোদ বড়োটো চেছ কৰিলে, ইয়াৰ কোনো উত্তৰ নাই। কেনেকৈ ক'ব পাৰে প্ৰমোদ বড়োয়ে ডি চিসকলৰ এচিয়াৰ লিখিব পাৰিছে বুলি? ক'ত অৰ্ডাৰটো? ক'ত ইমান মিছা কথা কয়?